ফ্ৰেণ্ড দেখোন এই আপোনালোকে গোটেই নোৱাৰেন্সি হাজৰি আহিছে আপোনাৰ সামনাই ফ্ৰেণ্ আপোনালোকৰ বিধানসভাৰে গোটেই আপোনাৰ ভেকেন্স ৰিলিজ কৰা যি দেখোন আপোনাৰ গ্ৰুপ বি এণ্ড গ্ৰুপ চি ৰ ভেকেন্সী আপোনাৰ ৰচি কোঁ মানে পোষ্টটো আৱেদন কৰি পাৰিব দেখোন অল্ড ইণ্ডিয়া চাইলে আপোনাৰ পোষ্ট আন কৰি আমাৰ পোষ্ট আৱেদন কৰি পাৰিব বহুত মেন এণ্ড ফিমেল এই পোষ্টন কৰি পাৰিব এইটো আপোনালোকৰ গভৰ্ণমেণ্ট টাইপ জব ৰ তা প্রেফরে এটা আপনার কেউ কেউ পোস্টের ভেকেন্সি সব রয়েছে আপনার দেখা পাবে তো ফ্রেন্ডস এটি আপনার দেখুন নম্বর ওয়ান রে আপনার অফিস এটেণ্ডে পিওন পোস্ট আপনার ভেকেন্সি রুই নম্বরের আপনার সিক্যুরটি গার্ড পোস্ট রয়েছে তিন নম্বরের আপনার ড্রাইভর পোস্ট ভেকেন্সি রাচ্ছি চার নম্বরের দেখুন ডাটা এন্ট্রি অপরেটর পোস্ট আপনার ভেকেন্সি রয়েছে তা প্রেফরে এখন এজ লিমিট দেখা পাইবে এ যদি আপনার মিনিমম এজ

ছপন হাজ নশ টকা পৰ্যন্ত পাৰ মন্থ ছী ৰোঁ আৰু ডেটা এণ্ট্ৰি অপৰেটৰ পৰা আপোনালোকৰ পঁচিছ হাজাৰ একাশী হাজাৰ শয় টকা পৰ্যন্ত পাৰ মন্থ ছি ৰুৰিটাৰ্ড দেখন্ত একৈশ হাজাৰটো আপোনাৰ একৈছ হাজাৰ সাতশ টকা পৰ্যন্ত পাৰ মন্থ ছী ড্ৰাইভাৰ পোষ্ট আপোনালোক ঊনৈছ হাজাৰ নশৰ তেতিয়া দুইশ টকা পৰ্যন্ত পাৰ মন্থ ছ

তাৰপৰা দেখোন অফিচ আটেণ্ডেণ্ট আপোনালোক দশম সৈতে প্লছ টু আপোনাৰ যদি কৰি পোষ্ট আৱেদন কৰি পাৰিব তাৰপৰা দেখোন এই ড্ৰাইভৰ পোষ্ট এজুকেচন কোৱালিফিকেশ্যন ৰ প্লছ টু কোনোবি ষ্ট্ৰিম ৰে কৰিলে এই পোষ্ট আৱেদন কৰি পাৰিব কিন্তু আপোনাৰ আপোনাৰ এইচ এম ভি কি এল এম ভি লাইচেন্স ৰ দৰকাৰ ত'লে আপোনাৰ পোষ্ট আৱেদন কৰি পাৰিব চিলেকচন প্ৰথম চিলেকচন আপোনালোক কেমেতি কৰাজাম টেষ্ট কৰা ডকুমেণ্ট ভেৰিফিকেচন টি ৰব এই আপোনালোকৰ চাকৰি আপোনালোক ফ্ৰেণ্ড এতিয়া আপোনাৰ এপ্লাই কেৱল ষ্টাৰ্ট হলি এপ্লাই আপোনাৰ আৰম্ভ হৈছাৰিলি নাচ ডেট আৰু দেখোন একৈশ এক দুহাৰ চাবিশ ৰখা আপোনাৰ আবেদন কৰবে দেখোন ডব্লু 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 ডট বিধানসভা ডট বি আই এই ডট এন আই চি ৱেবচাইট যায় পোষ্টদন কৰি পাৰিব আপ্লিকেশ্যন ফিজ কথা কোৱা গ'লে দেখোন এতিয়া আপোনালোকে ফাৰ্ষ্ট আমি কথা কয় চিকিৰি আবেদন কৰবে জেনেৰেল আৰু বিচি ই ডব্লুএছ পিলা মানে ছয়শ পঁচত আপ্লিকেশ্যন ফি ৰব এছ টি ছয়শী টকা শয়প্লিকেশি ৰব আই মানে ড্ৰাইভাৰ আপোনাৰ এটেণ্ডেণ্ট পোষ্ট তই ক্ষেত্ৰত যদি আপোনাৰ জেনেৰেল কিন্তু অবিহা আপোনাৰ চাৰিশ টকা এপ্লিকেশ্যন ফিজ দেখা পাই যদি আপোনাৰ এ চি এছ টি থাকিব আপোনালোক শয়প্লিকেশ্যন ফিজ পঢ়িব ফ্ৰেণ্ড যদি আপোনাৰ দেখোন ডাটা এণ্ট্ৰি অপৰেটৰ মানে ডিঅ পি আপোনাৰ আৱেদন কৰোঁ যদি আপোনাৰ জেনেৰেল এছ মানে

পাছপোৰ্ট সাইজ ফটো আপোনাৰ দৰকাৰ পাৰিব তাৰপৰা আপোনালোকৰ কাষ্ট চাৰ্টিকেট আপোনালোকৰ দৰকাৰ পাৰিব যদি আপোনাৰ এছ চি এছ টি অবি এছ চি বিলং কৰী বিলং কৰি আপোনাৰ কোনো প্ৰৰকাৰ নাই চাৰ্টিকেট এছ চাৰ্টিফিকেট মানুহ লাগিব যিমান কোনো প্ৰকাৰ এৰিয়েঞ্চ থাকিব সেই মানে আমাৰ এক্সপিৰিয়াৰ্টিফিকেট লাগিব অৰ্থ যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ কি আপোনাৰ ছাৰ কোনো প্ৰকাৰ আপোনালোক দৰকাৰ নাই যদি আপোনাৰ থাকিব আপুনি

কাটা অল ইণ্ডিয়া ছয় ৰহ কিন্তু গোটেই আপোনাৰ ইয়ে ৰ যদি আপোনাৰ মানে মানে আপোনালোকৰ এপ্লিকেশ্যন ফিজ আপোনাৰ যি ৰ এছ টি পি মানে যদি আপোনাৰ এপ্লাই কৰিব আপোনাৰ জেনেৰেল কাটেগৰী অ যিব কোনো প্ৰকাৰ আপোনাক এ চি এছ টি আপোনাক দিয়া যাব নাইজৰ্ভ কিয়া যাব যিমান কি আপোনাৰ সেই ষ্টেটৰ স্থায়ী বাছিন্দা অঁ মানে বিহাৰ স্থায়ী বাছিন্দা অলপ সেই ক্ষেত্ৰত এ চি এছ টি